কবিতাৰ শিৰোনাম পুনৰ উভতিব খোজো। কবি জ্যোৎস্নাৰাণী বেগম। সুখৰ হাঁহি এটি উঠত গুজি লৈ পূৰ্ণাংগ এটি ৰক্ত জবা ফুল হৈ ফুলিব মন যায় তোমাৰ হিয়াত। ৰিব ৰিব মলয়া এছাতি হৈ আহি কানিমণি গধূলি তোমাৰ প্ৰাণোজ্জ্বল মনত ৰঞ্জিত হৈ। প্ৰতিটো ঋতুত তুমি হোৱা মোৰ বাবে হালধীয়া আবিৰ সনা ফুল এপাহ। কল্লোল ধ্বনি তুলি সাগৰলৈ যোৱা গৈ ৰঙা বেলিটো হৈ ডুব মাৰা তাতেই তুমি। তোমাক চাই চাই পাৰত বহি বহি প্ৰতিদিনে কটাও উজাগৰি ৰাতি। সময় বালিত সৰি পৰে স্মৃতিৰ পাপৰি, এৰি অহা দিনৰ কটনা স্মৃতি সুঁৱৰি। জীৱনৰ বিয়লি বেলা পুনৰ মনলৈ আহে তাহানিৰ সেউজীয়া মনৰ সোঁৱৰণি। আজিও বাজে মোৰ বুকুত তোমাৰ মিঠা বীণ খনি। এৰিম বুলি ক'লেও পৰা নাই এৰিব সেই সুৰৰ ধ্বনি। কত যাতনাৰ জোঁট ভাঙি জীৱনৰ উকা পৃষ্ঠাবোৰ লুটিয়াই ভুল শুদ্ধবোৰ জুকিয়াই আজিও আহে ওলাই অযুত যুক্তি। তথাপি থমকি চাওঁ স্মৃতি খুচৰি। কিজানি মোৰেই ভুল আছিল কৰবাত নিতাল নিস্তব্ধ নিশাৰ উজাগৰি ক্ষণত। পুনৰ উভতিব খোজো তোমাৰ হিয়াৰ বিচাৰি। ধন্যবাদ।